ওকে গেছ আৰু আজি মই কৰিব গৈ আছোঁ পুতলাৰ লগত মেগি চেলেঞ্জ। এইফালে সমান সমান লৈ লৈছোঁ মেগি আৰু এইফালে লৈ লৈছোঁ সমান সমান চিকেন চালাড আৰু আপোনালোকে পুৰা ৰেডি হৈ লওক পুতলাৰ লগত মেগি চেলেঞ্জ। এই গেছ কি হ'ব আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল, যাৰ সীমান্ত নাই মই সীমান্ত আৰু আপোনালোকে চাইছে দাস ভাই ব্লগ। চ' আজি এটা চেলেঞ্জ লৈছোঁ আপোনালোকৰ মাজত আৰু সেইটো হৈছে মেগি চেলেঞ্জ। আৰু এই মেগি চেলেঞ্জটো মোৰ লগত কৰিব এই পুতলাটোৱে বুলি ভাবিছা নেকি? নহয়, বেলেগ এটা পুতলা আছে মানে মনালিছা। মনালিছা আৰু মই আজি আপোনালোকৰ মাজত লৈছোঁ এটা ফুড চেলেঞ্জ। আৰু আমি লৈছোঁ দুই পেকেট মেগি আৰু ইয়াৰ লগত কণী আৰু অলপ চিকেনো থাকিব। আৰু এইখিনি এতিয়া আমি ধুনীয়াকৈ বনাওঁ, চ' আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক। আৰু এইফালে মেগি বনাইছোঁ আৰু মেগি বইল হৈ গ'ল, এতিয়া মছলাখিনি দি দিছোঁ, এইখিনি ধুনীয়াকৈ মিক্স হ'লেই হৈ গ'ল আৰু। চ' গাইজ আমি এতিয়া চেলেঞ্জ কৰিব ৰেডি। এইফালে চিকেন লৈছোঁ, এইফালে কণী লৈছোঁ, এইটো ভাগ মনালি ছাৰ আৰু এইটো ভাগ মোৰ। আৰু এইফালে চাওক পুৰা গৰম গৰম মেগি আৰু এইফালে মই মেগি লৈ লৈছোঁ আৰু এইফালে মনালি ছাৰ আহি গ'ল। চ' এতিয়া আমি চেলেঞ্জ কৰিব ৰেডি। আৰু এই চেলেঞ্জটোৰ পানিছমেণ্ট আছে, মই বেলেগ পানিছমেণ্ট ভাবি লৈছোঁ, মনালি ছাৰ বেলেগ পানিছমেণ্ট ভাবি লৈছে, যি ভাবিছে আৰু যোনে আৰে সেই শাস্তিটো খাব লাগিব। চ' এতিয়া আমি মেগি চেলেঞ্জ ষ্টাৰ্ট কৰি দিওঁ। ৱাও, মই হাতে দি খাম, মই চামুচে দি খাব নোৱাৰো, লেডিজটো চামুচে দি খাব। পুৰা গৰম আছে, মই এইখিনি খাব পাৰিলে পাৰো, নোৱাৰিলে নাই, কিন্তু এইখিনি বেছিকে দিয়া এইখিনি খাম। খাব পাৰিব নাই, পালিচমান খাব মন নাই ভাই, যেনেকে নখাব লাগিব। আলু এক পিচ আছে, আলু পিচ আছে, কণী আৰু নেমু আছে, বাকী চব খতম।
Chicken tuyo bomb testigo. Bueno, lo roba. Pony pases, hola, manas. ¿Cómo se? ¿Tú no te jaleo, no? Vale. ¿Pony ese muro? ¿Pony ese hambre? ¿Ni muy gusta, vale, ¿Tú no estás ahora? ¿La gala? ¿Pies, pies? ¿La mano? ¿Cómo lo hizo? ¿Murta? ¿Ya? ¿Halí? ¿Pul? ¿Ves a la mano? ¿No? ¿Vamos a halí? ¿Si quieres? ¿Pone? ¿Ya marino? ¿Ya? Entonces, ¿de qué has nacido? ¿Cómo le dan voy ya? ¿Halí? ¿La? ¿En el halí? ¿Es el enzo? ¿Halí? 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 No, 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 ¿Qué pasa? ¿Cómo has dicho de boy la gibo? ¿Harisa de qué corriba la gibo? Next, corriban aquí. Bastan dua. Este es un barro tan bajo, bastan dua. Next. Tener el último hotbed de la derecha, tener que guine. Voy de la derecha, tener que hacer una utabo, corriba la gibo. Bisbar. Bisbar. My God. ¿Neto qué es él? No. ¿Cómo? ¿Mor bisbar es utabo, corrim? So guys, mona lisa tinta opción disile, tare last to moi expect korilu mane tinta je opción rakhi roise etu mo gane bahut aro etia bolok ami punishment lobo jao jodi apnaloke etia loke mo channel to subscribe kora nai please subscribe korok bahute video to sai gusi jai subscribe koriba pari jai niki so subscribe to korok etu aro kori dibo aro like comment to kori dibo deri kori thakibo na lage Peter, ¿qué es eso? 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 ¿Qué es ¿Qué es ¿Qué Alright guys, so apnaloke video to sale aru video to moi harilu megi challenge ot aru punishment lolu apnaloke dekha bale aru jodi etialoke mor channel to subscribe korane please subscribe korok aru eta notun jagat notun thait lokpam aru eifale ase peter aru notun thait lokpam etialoke basi khaba jage huba bye bye guys ami eta badminton